মৰমৰ ছাত্ৰ-ছাত্ৰীসকল সকলোকে মই অন্য এটা পাঠলৈ স্বাগতম জনাইছোঁ। আজিৰ পাঠৰ বিষয়বস্তু হৈছে সপ্তম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ লেচন নম্বৰ 6 ধনুজ গীটাৰ শীৰ্ষক পাঠটিৰ প্ৰশ্নোত্তৰসমূহ। আশা কৰোঁ তোমালোকে ভাল পাবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, কিয়নো ইয়াত মই তোমালোকৰ সহায় হোৱাকৈ সকলোবিলাক প্ৰশ্নোত্তৰ সহজভাৱে দিবলৈ চেষ্টা কৰোঁ। আহাচোন এতিয়া প্ৰশ্নোত্তৰবোৰ চাওঁ আহা। এক্টিভিটিজ 1 Let's find how much we have understood. এতিয়া আমি কিমান বুজি পালোঁ চাওঁ আহা। এইটো দিছে what is meant by the word profession. Profession মানে কি বুজা সুধিছে। Profession বা অসমীয়াত আমি কি বুলি কওঁ বৃত্তি। Profession বা বৃত্তি মানে কি বুজো, যেতিয়া আমি ডাঙৰ হৈ পইচা উপাৰ্জনৰ কাৰণে কিবা এটা জব কৰোঁ বা কিবা এটা কাম কৰোঁ, সেইটো হৈছে profession. এতিয়া আমি উত্তৰটো ইংৰাজীত লিখিব লাগিব নহয় জানো, গতিকে ইংৰাজীত আমি কেনেদৰে লিখিম চাওঁ আহাচোন। Answer. The word profession means the job that we do to earn money when we grow up. যেতিয়া আমি ডাঙৰ হওঁ তেতিয়া আমি পইচা উপাৰ্জনৰ কাৰণে যিটো জব কৰোঁ সেইটো হৈছে, যিটো কাম কৰোঁ সেইটো হৈছে profession. এতিয়া বিটো চাওঁ আহা। বিটো কৈছে where is ধুনু from? ধুনু ক'ৰ পৰা আছিল, অৰ্থাৎ ধুনুৰ ঘৰ ক'ত আছিল সুধিছে ইনডাইৰেক্টলি। Answer. ধুনু is from Kaladia village near ছয়গাঁও in কামৰূপ district of Assam. কামৰূপ ডিষ্ট্ৰিক্টৰ, অসমৰ কামৰূপ ডিষ্ট্ৰিক্টৰ ছয়গাঁও ভিলেজৰ ওচৰত কালাৰদিয়া নামৰ গাঁৱত। সিটো কৈছে হু মেড দ্য ফিল্ম ভিলেজ ৰকষ্টাৰ্ছ। ভিলেজ ৰকষ্টাৰ নামৰ ছবিখন কোনে নিৰ্মাণ কৰিছিল বা কোনে বনাইছিল সুধিছে। ফেমাছ ফিল্ম মেকাৰ ৰীমা দাস মেড দ্য ফিল্ম ভিলেজ ৰকষ্টাৰ। ফিল্ম মেকাৰ তোমালোকে জানা নিশ্চয়, ৰীমা দাসৰ নাম শুনিছা, তেখেতে বনাইছিলে ভিলেজ ৰকষ্টাৰখন। গতিকে ইয়াৰ পিছৰ প্ৰশ্নটো হৈছে ডি হোৱাট ৱাজ দ্য নেম অফ ধনুজ ব্ৰাদাৰ। ধনুৰ ককায়েকৰ নামটো কি আছিলে। দ্য নেম অফ ধনুজ ব্ৰাদাৰ ৱাজ মানৱেন্দ্ৰ। মানৱেন্দ্ৰ আছিলে তেওঁৰ নাম। গতিকে এইটো তোমালোকে এনেদৰে লিখিবা। ইটো কৈছে হোৱাই ডিড দ্য ভিলেজ উইমেন অফেন স্কল ধনু। কেতিয়াবা মানে প্ৰায় গাঁৱৰ মহিলাসকলে ধনুক কিয় গালি পাৰিছিল, অৰ্থাৎ ধনুক কিয় খং কৰিছিল সুধিছে। আনচাৰ দ্য ভিলেজ উইমেন অফেন স্কল ধনু বিকজ she never behaves like a girl. কাৰণ তাই কেতিয়াও ছোৱালীৰ দৰে আচৰণ কৰা নাছিলে। মই ছুটিকৈ যিমান পাৰোঁ কৰি দিবলৈ চেষ্টা কৰিছোঁ, যদি তোমালোকে ইচ্ছা কৰা, আৰু পাঠতে দিয়াই আছে তাই ল'ৰাৰ দৰে গছত উঠে, ল'ৰাৰ লগত সময় কটাই ভাল পায়, সিহঁতৰ লগত খেলে। গতিকে সেই কথাখিনিও ইচ্ছা কৰিলে ভৰাব পাৰা, আৰু নভৰালেও কোনো কথা নাই, যিহেতু ডাইৰেক্ট প্ৰশ্নটো সুধিছে গতিকে ডাইৰেক্ট উত্তৰটো দিবলৈ চেষ্টা কৰিছোঁ। এফটো কৈছে হোৱাট ডিড ধনুজ মাদাৰ টেল দ্য উইমেন হু স্কল্ডেড হাৰ ডটাৰ। ধনুৰ মাকে সেই মহিলাসকলক কি কৈছিলে যেতিয়া তেওঁ জীয়েকক গালি দিছিল। তেতিয়া কৈছিলে যে ধনুজ মাদাৰ টল্ড দ্য উইমেন হু স্কল্ডেড হাৰ ডটাৰ ডেট নান অফ দেম কেম টু হেল্প হাৰ আফটাৰ হাৰ হাজবেণ্ডছ ডেথ। কৈছিল যে তেওঁলোকৰ কোনোগৰাকীয়ে হ'লে তেওঁৰ হাজবেণ্ড ঢুকোৱাৰ পিছত, স্বামী ঢুকোৱাৰ পিছত তেওঁক হেল্প কৰিবলৈ অহা নাছিল বা কোনো খবৰ ল'বলৈ অহা নাছিল। গতিকে এইটো পোনে পোনে এনেদৰে দিছোঁ, তোমালোকে ইচ্ছা কৰিলে আৰু কিতাপৰ পৰা বাক্য লগাই দিব পাৰা। যিটো কৈছে হোৱাট ডিড ধনু ডিচাইড টু ডু আফটাৰ মিটিং দ্য মিউজিচিয়ানছ এটা লোকেল ইভেণ্ট। এটা লোকেল ইভেণ্টত, স্থানীয় এটা ইভেণ্টত মিউজিচিয়ানছসকলক লগ পোৱাৰ পিছত ধনুৱে কি সিদ্ধান্ত লৈছিল। আফটাৰ মিটিং দ্য মিউজিচিয়ানছ এট এ লোকেল ইভেণ্ট ধনু ডিচাইডেড টু ফৰ্ম দেয়াৰ অ'ন বেণ্ড। ধনুৱে ডিচাইড কৰিছিল, সিদ্ধান্ত কৰিছিল যে সিহঁতিও নিজাকৈ এটা বেণ্ড বনাব, অৰ্থাৎ নিজাকৈ এটা মিউজিকৰ এটা দল বনাব। এইচটো কৈছে হোৱাট প্লান ডিড ধনু প্ৰপ'জ আফটাৰ চি ৰিয়েলাইজ ডেট চি কুড নট এফৰ্ড টু বাই এ গিটাৰ। কি প্লেন কৰিছিলে ধনুৱে যেতিয়া তাই ৰিয়েলাইজ কৰিছিলে যে তাহাঁতি গিটাৰ কিনিব নোৱাৰে, গতিকে কি প্লেন কৰিছিলে সুধিছে। আনচাৰ হ'ব আফটাৰ ধনু ৰিয়েলাইজ ডেট চি কুড নট এফৰ্ড টু বাই এ গিটাৰ চি প্লেন টু মেক এ গিটাৰ বাই ষ্টাইৰফৰ্ম। ষ্টাইৰফৰ্মৰ পৰা এখন গিটাৰ বনোৱাৰ প্লেন কৰিছিলে। আইটো কৈছে হোৱাই ডিড ধনু ষ্টাৰ্ট ডুইং অড জবছ এৰাউণ্ড দ্য ভিলেজ। ধনুৱে কিয় অড জব কিছুমান কৰিবলৈ চেষ্টা কৰিছিলে, আৰম্ভ কৰিছিলে, মানে খুব আচহুৱা ধৰণৰ কাম কৰিবলৈ কিয় চেষ্টা কৰিছিলে। কাৰণ সিহঁতৰ আৰ্থিক অৱস্থা খুবেই বেয়া আছিলে ন, আৰু তাই এখন গিটাৰ কিনিবলৈ খুবেই মন আছিলে। যেতিয়া মাকে গিটাৰখন কিনি দিব নোৱাৰোঁ বুলি ক'লে, তেতিয়া ধনুৱে সেই কামবিলাক কৰিবলৈ চেষ্টা কৰিছিলে, যাতে তেওঁ মানে মানি আৰ্ণ কৰিব পাৰে। গতিকে ইয়াত আনচাৰটো দিছোঁ ধনু ষ্টাৰ্টেড ডুইং অড জবছ এৰাউণ্ড দ্য ভিলেজ টু আৰ্ণ মানি টু বাই এ গিটাৰ। এখন গিটাৰ কিনিবলৈ তেওঁ আচহুৱা ধৰণৰ জব কৰিবলৈ, কাম কৰিবলৈ চেষ্টা কৰিছিল।
যেটো কৈছে but Dhunu believes that if you really want something and work towards it you can achieve it যদি ধনুৱে বিলিভ কৰে কিন্তু ধনুৱে বিলিভ কৰে যে যদি সঁচাকৈ তুমি কিবা এটা বিচাৰা আৰু তাৰ হৈ কাম কৰা দেন এদিন নহয় এদিন তুমি সেইটো এচিভ কৰিব পাৰিবা মানে পাব পাৰিবাই What does this line tell about Dhunu's character? এই বাক্যটোৱে ধনুৰ কেৰেক্টাৰৰ বিষয়ে স্বভাৱ বা চৰিত্ৰৰ বিষয়ে কি বুজাইছে সুধিছে গতিকে the statement tells about Dhunu that she had a strong willpower and self confidence গতিকে এইটোৱে কি বুজাইছে যে ধনুৰ এটা ষ্ট্ৰং উইল পাৱাৰ আছে এটা কিবা এটা কৰাৰ মানে মন আছে আৰু লগতে তাই সেলফ কনফিডেন্স অৰ্থাৎ আত্মবিশ্বাসো আছে যে মই কিবা এটা কৰিব পাৰিমেই Given below is the summary of a part of the lesson Dhunu's guitar 2 নম্বৰটো দিছে যে ইয়াতে এটা লেসনটোৰ এটা অংশ সামাৰি হিচাপে দিয়া আছে সাৰ অংশ হিচাপে দিয়া আছে there is some wrong information in it ইয়াত কিছুমান ভুল তথ্য দিয়া আছে underline the wrong information যেটো wrong information দিয়া আছে এটো underline কৰিব কৈছে and make corrections and rewrite the summary আৰু তাৰ পিছত শুদ্ধ কৰি আকৌ সামাৰিটো পুনৰ লিখিবলৈ কৈছে আমি পঢ়ি চাওঁ আহাচোন Dhunu's guitar is the story of a young 11-year-old girl who lives in Kaladia village with her mother. Dhunu guitar নামৰ পাঠটো এগৰাকী 11-year-old girlৰ বিষয়ে দিছে যিগৰাকীয়ে Kaladia villageত গাঁৱত মাকৰ সৈতে থাকে They are quite well off. Dhunu has a pet monkey. ইয়াতে ভুলকে এটো দিয়া আছে তাই মাংকি নাছিলে এটা সৰু ছাগলী পোৱালি আছিলে নহয় জানো এটো ৰং ইনফৰমেশন দিয়া আছে তোমালোকে মোৰ আগৰ ইয়াৰ ভিডিওটোত এই পাঠটোৰ অসমীয়া অনুবাদ দিয়া আছে গতিকে হেতু ভিডিও চাবা তেতিয়া তোমালোকে পাঠটো ধুনিয়াকৈ বুজি পাবা আৰু এই পাঠটো নিজে কৰিব পাৰিবা এইখিনি প্ৰশ্ন নিজে কৰিব পাৰিবা She loves to spend time with her monkey. তাই বান্দৰটোৰ লগত টাইম কটাবলৈ ভাল পাইছিল হেতু নহয় আসলে তাই ছাগলী পোৱালিটোৰ লগতহে টাইম কটাবলৈ বিচাৰিছিল One day Dhunu and her friends come across some cricketers playing at a local event. এদিনাখন ধনু আৰু তাইৰ বন্ধুবোৰে কেজনমান ক্ৰিকেটাৰ লোকেল ইভেন্টত ক্ৰিকেটাৰ লগ পোৱা নাছিল মিউজিচিয়ান কেজনমানকে পাইছিল She was fascinated by the band and their musical instruments, especially the guitar. She dreams of owning one herself and forming her own dance band with her friends someday. তাই ডান্স বেন্ড কৰাৰ কথা ভবা নাছিলে মানে নৃত্যৰ বেন্ড বনোৱাৰ কথা দল বনোৱাৰ কথা ভবা নাছিলে গানৰহে বনোৱাৰ কথা ভাবিছিলে but she is too poor to own a guitar so she and her friends make clay guitars and play on them আৰু হিয়তি ক্লে গিটাৰছ বনাইছিলে বুলি কৈছে ক্লে মানে এবিধ মাটিৰ দৰে বস্তু সেই ক্লেৰ পৰা বনোৱা নাছিলে হিয়তি কিহৰ পৰা বনাইছিলে ষ্টাইৰোফৰ্মৰ পৰা বনাইছিলে আৰু বজাইছিলে বুলি কৈছে গতিকে আমি চাওঁ হাসন কেনেদৰে আমি এটো শুদ্ধকৈ লিখিব লাগিব ডাইৰেক্ট মাটিহে দিছো বেছিকে বুজাই থাকিলে আকৌ ভিডিওটো বেছি দীঘল হৈ যাব নহয় জানো গতিকে এবাৰ বুজাই দিলো এবাৰ মই ডাইৰেক্ট মাটি দিছো দেই Dhunu's guitar is the story of a young 11-year-old girl who lives in Kaladia village with her mother They are quite poor হিয়তি খুব দুখীয়া আছিল Dhunu has a pet goat who she loves to spend time with হিয়তৰ এটা সৰু ছাগলী পোৱালি আছিল যাৰ সৈতে টাইম কটাবলৈ বিচাৰিছিল One day Dhunu and her friends come across some musicians at a local event কিছুমান মিউজিচিয়ানক লগ পাইছিল মই যে কৈছিলো She is fascinated by the band and their musical instruments especially the guitar She dreams of owning one herself and forming her own music band যেটো আমি ডান্স বেন্ড বুলি পাইছিলো নহয় জানো with her friends someday but she is too poor to own a guitar so she and her friends make styrofoam guitar যেটো clay বুলি পাইছিলো styrofoam guitar and play on them এনেদৰে হ'ব তোমালোকে লিখি লবা দেই the 3 নম্বৰটো কৈছে in the lesson we have read Dhunu faced many difficulties in life because she was poor still she never gave up hope and faced life cheerfully and bravely Write down a few adjectives to describe Dhunu's character and complete the word web given below. You can add more arrows in the web if you wish. ইয়াত আমি ষ্টৰীটোত পাইছিলোঁ যে ধনু দুখীয়া হোৱাৰ বাবে সিহঁতি বহুতো ডিফিকাল্টিজ ফেচ কৰিবলগীয়া হৈছিলে গতিকে কিন্তু তাই কি কৰা নাছিলে সিহঁতৰ আশা এৰি দিয়া নাছিলে আৰু লাইফটো বহুত চিয়াৰফুলি আৰু ব্ৰেভলি আগবাঢ়ি গৈছিল গতিকে ধনুৰ বিষয়ে ধনুৰ স্বভাৱটোৰ বিষয়ে মানে ধনুৰ কেৰেক্টাৰটোৰ বিষয়ে কেইটামান বাক্য ইয়াতে আমি শব্দ কেইটামান দিব লাগে যি কেইটাই ধনুৰ বিষয়ে মানে বৰ্ণনা কৰে
গতিকে আমি কেনেদৰে দিম চাওঁ আহাচোন। ইয়াত মই দিছিলোঁ হেল্পফুল, কিয়নো তাই মাকক সহায় কৰি দিয়ে স্কুল নথকা টাইমত। জয়ফুল, খুব আনন্দ মনেৰে থাকে। কাইণ্ড আছিলে, দয়ালু আছিলে, কিয়নো তাইৰ ছাগলী পোৱালীজনী বিকিব খোজা নাছিল। চেল্ফ কনফিডেণ্ট আছিলে, এদিন নহয় এদিন কিবা নহয় কিবা কৰিব পাৰিম বুলি ভাবিছিলে। প্ৰেক্টিকেল আছিলে, তাই দুখীয়া যদিও তাইৰ লাইফটো যে সিহঁতি যে দুখীয়া সেইটো তাই মানি লৈছিলে। আৰু হাৰ্ড ৱৰ্কিং আছিলে, কঠোৰ পৰিশ্ৰম কৰিব পৰা ভিতৰত আছিলে। আৰু এইটো ব্ৰেভ, সাহসী, এইটো আগৰ পৰাই দিয়াই আছে। এতিয়া আমি 4 নম্বৰটো চাওঁ হা। 4 নম্বৰটো কৈছে হিয়াৰ আৰ চাম থিংছ ইউ হেভ লাৰ্ণ ফ্ৰম দ্য লেচন। ইয়াত কিছুমান কথা আছে যিবিলাক তুমি পাঠটোৰ পৰা শিকিছা। কমপ্লিট দ্য ৱেব উইথ দ্য ইনফৰমেশ্যন ওৱান ইজ ডান ফৰ ইউ। কি শিকিছা মানে ইয়াত দিবলৈ কৈছে, আমি পাঠটোৰ পৰানো কি শিক্ষা পালোঁ। এতিয়া এটা তোমালোকক দিয়া আছে যে ডিফিকাল্টিজ আৰ এ পাৰ্ট অফ লাইফ, উই মাষ্ট চিম্পলি গ' অন লিভিং। কৈছে যে সমস্যা জীৱনৰ এটা অংশ, গতিকে আমি চিম্পলি জীৱনটো জীয়াই থাকিবই লাগিব, মানে সেইটো বুজাইছে। গতিকে আৰু আমি কি শিকিছোঁ যে টু এচিভ ছামথিং উই হেভ টু ডু হাৰ্ড ৱৰ্ক। গতিকে কিবা এটা যদি আমি পাব বিচাৰোঁ তেতিয়া আমি হাৰ্ড ৱৰ্ক কৰিবই লাগিব, কঠোৰ পৰিশ্ৰম কৰিবই লাগিব, সেইটো শিকিছোঁ। আৰু কি শিকিছোঁ ধুনুৰ পৰা যে উই শুড নট লুজ আৱাৰ হোপছ। আমি আশা এৰি দিব নালাগে কেতিয়াও। আমি যিমানে সমস্যা নাহক কিয় আমি কেতিয়াও আশা এৰি দিব নালাগে। তোমালোকে আৰু যদি বেলেগ কিবা শিকিছা দেন ইয়াতে ভৰাই দিবা। এতিয়া আমি 5 নম্বৰটো চাওঁ হা। 5 নম্বৰটো কৈছে উই হেভ ফাউণ্ড ইন দ্য লেচন ডেট ধুনু মেট বাই চান্স এ গ্ৰুপ অফ বয়জ প্ৰেক্টিচিং মিউজিক ফৰ এ লোকেল ইভেণ্ট। ধুনুৱে লগ পাইছিলে কিছুমান ল'ৰাক যিবিলাকে লোকেল ইভেণ্টৰ কাৰণে, মানে স্থানীয় ইভেণ্টৰ কাৰণে মিউজিক প্ৰেক্টিচ কৰি আছিল। ধুনু ৱাজ ভেৰি হেপী টু চি দ্য মিউজিচিয়ানছ। ধুনুৱে মিউজিচিয়ানসকলক দেখি খুবেই হেপী হৈছিল। ইউ ন' ডেট এ পাৰ্চন হু প্লেজ মিউজিক ইজ এ মিউজিচিয়ান। তোমালোকে জানা যে যি মিউজিক বজায় সেইজন হৈছে মিউজিচিয়ান। ডু ইউ ন' দ্য নেমছ অফ দ্য আদাৰ প্ৰফেশ্যনছ। তুমি আৰু অন্য প্ৰফেশ্যন বা বৃত্তিবোৰৰ বিষয়ে তোমালোকে জানানে? ফিল ইন দ্য ব্লেংকছ বিল' উইথ দ্য এপ্ৰপ্ৰিয়েট ৱৰ্ডছ। তলত কিছুমান বাক্য দিয়া আছে, তাতে খালী ঠাই দিয়া আছে, তাতে আমি এপ্ৰপ্ৰিয়েট ৱৰ্ডটো বহাব লাগে। কৈছে যে এইটো এ পাৰ্চন হু ৰিপেয়াৰ শ্বুজ। জোতা যি মেৰামতি কৰে তেওঁক কি বুলি কোৱা হয়? আমি আগতে যে পাঠ এটা পঢ়িছিলোঁ কবলাৰ মেন মাই শ্ব' এনেকৈ যে পাইছিলোঁ। গতিকে কি হ'ব ইয়াতে জোতা মেৰামতি কৰাজনক কয় কবলাৰ। তাৰপিছততো কৈছে বিটো এ পাৰ্চন হু ৰিপেয়াৰ্ছ ৱাটাৰ পাইপছ। ৱাটাৰ পাইপ ৰিপেয়াৰ কৰাজনক কি বুলি কয়? প্লাম্বাৰ। তাৰপিছত এ পাৰ্চন হু অপাৰেটছ দ্য কণ্ট্ৰলছ অফ এন এয়াৰক্ৰাফ্ট স্পেচিয়েলি এজ এ জব। যিজন ব্যক্তিয়ে মানে এয়াৰক্ৰাফ্ট কণ্ট্ৰল কৰে স্পেচিয়েলি এটা জবৰ গতে, সেইটো এটা কি জব? পাইলট। এইটো কৈছে এ পাৰ্চন হুজ জব ইজ টু টেক কেয়াৰ অফ পিপলছ টিথ। মানুহৰ দাঁতৰ যি টেক কেয়াৰ কৰে, যত্ন লয়, তেওঁ কি হ'ব? ডেণ্টিষ্ট। এ পাৰ্চন হু মেক্স ৰিপেয়াৰ্ছ অৰ চেলছ আৰ্টিকলছ মেড অফ গ'ল্ড। সোণেৰে বনোৱা বস্তুবিলাক যি বনাই ৰিপেয়াৰ কৰে বা হেৰি কৰে, সেইজন হ'ব গল্ডস্মিথ। এ পাৰ্চন হু কেন ডু মেজিক ট্ৰিক্স। যি মেজিক মানে যাদু ট্ৰিক্সবিলাক কৰে সেইজন হ'ব মেজিচিয়ান বা যাদুকৰ। তাৰপিছত এ পাৰ্চন হুজ জব ইজ টু কাট মেনছ হেয়াৰ এণ্ড ছামটাইম টু ছেভ দেম। মানুহৰ চুলি কটা বা চুলি খুৰোৱাজনক কি বুলি কোৱা হয়? বাৰ্বাৰ বা নাপিত। এ পাৰ্চন হু টেক্স কেয়াৰ অফ গাৰ্ডেনছ। বাগিচাৰ যত্ন লোৱাজনক কি বুলি কয়? গাৰ্ডেনাৰ বা মালি। এতিয়া আমি 6 নম্বৰটো চাওঁ আহা। 6 নম্বৰটো কৈছে ৰিড দ্য ফলোয়িং লাইনছ এণ্ড লুক কেয়াৰফুলি এট দ্য ৱৰ্ডছ প্ৰিণ্টেড ইন ইটালিক্স। ইটালিক্সত যিকেইটা ৱৰ্ড দিয়া আছে সেইকেইটা কেয়াৰফুলি চাবলৈ কৈছে, মানে বেকাকৈ যিকেইটা দিয়া আছে তোমালোকে দেখিছা। এইটো ধুনুচ গীটাৰ, সেই শব্দকেইটা ভালকৈ চাবলৈ কৈছে। দে গিভ দ্য আনচাৰ টু দ্য কুৱেশ্যন হুজ। যি হুজ কুৱেশ্যন মানে কাৰ, হুজ কুৱেশ্যনটোৰ উত্তৰ দিয়ে। এইটো কৈছে দ্য নেম অফ দ্য লেচন ইজ ধনুচ গীটাৰ। পাঠটোৰ নাম হৈছে ধনুচ গীটাৰ, অৰ্থাৎ ধনুৰ গীটাৰ। ইয়াত কুৱেশ্যন দিছে হুজ গীটাৰ, কাৰ গীটাৰ? গতিকে কাৰ গীটাৰ হ'ব? ধনুচ গীটাৰ। আনচাৰটো আমি কি বুলি দিম? ধনুচ গীটাৰ। বিটো কৈছে ধনুচ মাদাৰ হেড টু লুক আফটাৰ হাৰ চিলড্ৰেন ছিংগল হেণ্ডেডলি আফটাৰ হাৰ হাজবেণ্ডছ ডেথ। কুৱেশ্যন হুজ মাদাৰ হুজ ডেথ। গতিকে ধনুৰ মাকে, বাক্যটো দিছে যে ধনুৰ মাকে তেওঁৰ স্বামী ঢুকোৱাৰ পাছত এককভাৱেই ল'ৰা ছোৱালীহাল ডাঙৰ কৰিব লগা হৈছিল। গতিকে ইয়াত প্ৰশ্নটো দিছে হুজ মাদাৰ, কাৰ মাক? কাৰ মাক বুলি ক'লে আমি কি বুলি ক'ম? ধনুৰ মাক। গতিকে ধনুচ মাদাৰ। আৰু হুজ ডেথ, গতিকে হুজ ডেথ মানে কাৰ মৃত্যুৰ পিছত সুধিছে, গতিকে ধনুচ মাদাৰ্ছ হাজবেণ্ডছ ডেথ বা হাৰ হাজবেণ্ডছ ডেথ। গতিকে তাইৰ স্বামীৰ মৃত্যুৰ পিছত। চিটো কৈছে দ্য চিলড্ৰেনছ ফান ইজ কাট শ্বৰ্ট এজ দ্য মনচুন মান্থছ বিগিন। যেতিয়া বাৰিষা মাহ আৰম্ভ হ'ল তেতিয়াই ল'ৰা ছোৱালীৰ ধেমালিৰ দিনবোৰ মানে ছুটি হৈ গ'ল, মানে ধেমালিবোৰ খন্তেকীয়া হ'ল।
কুৱেশ্যন হুজ ফান কাৰ ধেমালি সুধিছে গতিকে কাৰ ধেমালিবোৰ চিলড্ৰেনছ ফান দ্য চিলড্ৰেনছ ফান ল'ৰা ছোৱালীহঁতৰ ধেমালিবোৰ দ্য ৱৰ্ডছ ধুনুজ হাজবেণ্ডছ এণ্ড চিলড্ৰেনছ আৰ ছেইড টু বি ইন দ্য পজেচিভ ফৰ্ম ইয়াত ধুনুজ হাজবেণ্ড চিলড্ৰেনছ এইবিলাক বাক্য এই শব্দবিলাক পজেচিভ ফৰ্মত আছে দ্য পজেচিভ ফৰ্ম অফ এ নাউন অৰ প্ৰনাউন শ্ব'জ অ'নাৰশ্বিপ অৰ এছ'চিয়েশ্যন পজেচিভ ফৰ্মটোৱে কি বুজায় নাউন বা প্ৰনাউন বুজায় যিটোৱে অ'নাৰশ্বিপ বা মালিকীস্বত্ব বুজায় উইথ দ্য এডিশ্যন অফ এন এপষ্ট্ৰফি এণ্ড এন এছ অৰ চামটাইমছ জাষ্ট এন এপষ্ট্ৰফি এ নাউন কেন চেঞ্জ from a simple person, place or thing to a person, place or thing that owns something. তাত কি কৰা হয় পজেচিভ ফৰ্মত আমি এপষ্ট্ৰফি এছ দি পিনি কি কৰোঁ সেই ব্যক্তিজনৰ বস্তুটো বুজাওঁ বা ইয়াত কেনেদৰে কৰিছে এতিয়া ধুনুজ বুলি কওঁতে কি কৰিছে তাত তোমালোকে দেখিছে এপষ্ট্ৰফি এছ দিছে কাৰ বুলি কওঁতে ধুনুজ Here are a few different ways to form the possessive of a noun. Noun of possessive form কৰিবৰ কাৰণে বিভিন্ন ধৰণৰ টাইপছ ৱে আছে বুলি কৈছে গতিকে 1 দিছে if the noun does not end with an s যদি নাউনটো এছেৰে শেষ হোৱা নাই add s to the end of the noun তেতিয়া apostrophe s দি পিনি নাউনটো শেষ কৰিব কৈছে ফৰ এক্সাম্পল Dhunu's guitar was made from styrofoam ইয়াত s টো দিছে দেখিছা ধনুৰ শেষত this is a picture of Dhunu and her goat the goat is Dhunu's pet এইটো পিকচাৰ হৈছে ধুনু আৰু তাইৰ ছাগলী পোৱালিটোৰ দ্য গট ইজ ধুনুজ পেট কাৰ পেট বুলি কৈছে ধুনুজ গতিকে ইয়াতে এপষ্ট্ৰফি এছ দি পিনি কাৰ কৰিছে ছাগলী পোৱালিটো ধুনুৰ কৰিছে গতিকে ধুনুক মালিকীস্বত্বটো দিছে অৰ্থাৎ পজেচিভ ফৰ্মত ধুনুজ পেট হৈছে টুটো দিছে ইফ এ প্ৰপাৰ নেম অৰ প্ৰপাৰ নাউন এণ্ডছ উইথ এন এছ ইউ কেন এড এন এপষ্ট্ৰফি অৰ এন এপষ্ট্ৰফি এণ্ড এন এছ ফৰ এক্সাম্পল ৰীমা দাস মুভি ভিলেজ ৰকষ্টাৰ্ছ ৱন ছেভাৰেল এৱাৰ্ডছ ৰীমা দাসৰ মুভিৰ ভিলেজ ৰকষ্টাৰে বহুতো এৱাৰ্ড পাবলৈ সক্ষম হৈছিল আৰু ইয়াতে 2 নম্বৰটো দিছে ৰীমা দাস মুভি ভিলেজ ৰকষ্টাৰ্ছ ৱন ছেভাৰেল এৱাৰ্ডছ কাৰ মুভি ৰীমা দাসৰ গতিকে ৰীমা দাসৰ কোনখন মুভি ভিলেজ ৰকষ্টাৰ গতিকে ৰীমা দাসৰ এই পিছফালে এপষ্ট্ৰফি এছ হৈছে 3 আফটাৰ এ প্লুৰেল নাউন ডেট এণ্ডছ ইন এছ এড এন এপষ্ট্ৰফি যদি প্লুৰেল নাউনত শেষ হয় মানে প্লুৰেল মানে হৈছে বহু বচন নহয় জানো বহু বচনৰ নাউনত নাউন মানে হৈছে বিশেষ্য গতিকে কেইবাটাও যেতিয়া নাম বুজায় তেতিয়া হ'ব প্লুৰেল নাউন গতিকে তেতিয়াও এপষ্ট্ৰফি এছ বহে যেনে দ্য নেমছ অফ ধনুজ ফ্ৰেণ্ডছ আৰ ৰিংকু বলোৰাম বিষ্ণু এণ্ড ভাস্কৰ এই গোটেইকেইটা হৈছে প্লুৰেল নাউন গতিকে তাতো এপষ্ট্ৰফি এছ হৈছে চি লাইকড প্লেয়িং বয়জ গেমছ আৰু তাই কি কৰে ল'ৰাহঁতৰ লগত খেলি ভাল পায় গতিকে ইয়াতো এপষ্ট্ৰফি এছ হৈছে ফিল ইন দ্য ব্লেংকছ ইউজিং দ্য কাৰেক্ট পজেচিভ ফৰ্ম এতিয়া কাৰেক্ট পজেচিভ ফৰ্ম ব্যৱহাৰ কৰি পিনি তলৰ বাক্যকেইটা আমি খালী ঠাই পূৰ কৰিব লাগে এইটো কৈছে দিছ ইজ ধনু এয়া ধনু দ্য টি ষ্টল বিলংছ টু হাৰ মাদাৰ টি ষ্টল হৈছে চাহৰ দোকানখন হৈছে তাইৰ মাকৰ দ্য টি ষ্টল বিলংছ টু ইয়াত হ'ব ধনুজ মাদাৰ কাৰ মাকৰ ধনুৰ মাকৰ গতিকে ইয়াত এপষ্ট্ৰফি এছ লাগি হ'ব ধনুজ মাদাৰ বিটো কৈছে চি ইভেন ডাজ জবছ নৰ্মেলি ডান বাই মেন চি ডাজ মেনছ জব তাই নৰ্মেলি এজন ব্যক্তিয়ে মানে মতা মানুহে যেনেদৰে কাম কৰে তাই তেনেদৰে কৰে বুলি কৈছে চি ডাজ মেনছ জব চিটো কৈছে ভাস্কৰ ইজ এ ফ্ৰেণ্ড অফ ধনু ভাস্কৰ হৈছে ধনুৰ ফ্ৰেণ্ড ধনু ইজ ভাস্কৰছ ফ্ৰেণ্ড ইয়াত হ'ব ভাস্কৰছ ফ্ৰেণ্ড ধনু ভাস্কৰৰ বন্ধু দে কাৰ বিলং টু দ্য ডিৰেক্টৰ দে আৰ দ্য ডিৰেক্টৰ্ছ কাৰ্ছ দে মেড ফৰ ষ্টাইৰফৰ্ম কাট আউট গিটাৰ সিহঁতি 4খন ষ্টাইৰফৰ্মৰ পৰা গিটাৰ বনাইছিল দ্য গিটাৰ্ছ কালাৰ্ছ আৰ ৰেড গিটাৰকেইখনৰ কালাৰ আছিলে ৰঙা আমি 7 নম্বৰটো চাওঁ 7 নম্বৰটো কৈছে ইন দ্য লেচন ইউ ৰিড দ্য লাইন ওৱান ডে ধুনু এণ্ড হাৰ ফ্ৰেণ্ডছ কাম আপন এ গ্ৰুপ অফ বয়জ প্ৰেক্টিচিং মিউজিক ফৰ এ লোকেল ইভেণ্ট তোমালোকে লেচনটোত এটা লাইন পঢ়িছিলা যে এদিনাখন ধনু আৰু তাইৰ বন্ধুবিলাকে হঠাতে মানে কি হৈছিলে বাই চান্স মানে কি হৈছিলে কিছুমান ল'ৰাই মিউজিক প্ৰেক্টিচ কৰি আছিলে স্থানীয় ইভেণ্টৰ কাৰণে তাত আহি ওলাইছিলেহি ফাইণ্ড আউট হুইচ ৱৰ্ডছ ইন দ্য চেণ্টেন্স মিন মেট বাই চান্স বাই চান্স লগ পোৱা কোনটোৱে বুজাইছে কোনটো শব্দই কোনটো বাক্য বুজাইছে সুধিছে ইউ মাষ্ট হেভ ৰিয়েলাইজ ডেট দ্য ৱৰ্ডছ আৰ কাম আপন তোমালোকে ৰিয়েলাইজ কৰিব পাৰিছা যে সেই শব্দটো হৈছে কাম আপন গ্ৰুপছ অফ ৱৰ্ডছ লাইক কাম আপনৰ কাম এক্ৰছ আৰ কল ফ্ৰেজেছ এনেকুৱা ধৰণৰ শব্দবোৰ কাম আপন কাম এক্ৰছ এইবিলাক শব্দ হৈছে শব্দকে কি বুলি কয় গ্ৰুপ অফ ৱৰ্ডছ মানে শব্দৰ সমষ্টিক কি বুলি কোৱা হয় ফ্ৰেজেছ বুলি কোৱা হয় when the two words have a special meaning যেতিয়া দুটা
শব্দ এটা স্পেচিয়েল মিনিং থাকে, বিশেষ মিনিং থাকে, অৰ্থ থাকে। দ্য গ্ৰুপ অফ ৱৰ্ডছ ইজ কল্ড এন ইডিয়ম। সেই শব্দৰ সমষ্টিকে কি বুলি কোৱা হয়? ইডিয়ম বুলি কোৱা হয়। হিয়াৰ আৰ চাম ফ্ৰেজেছ এণ্ড ইডিয়মছ। ইয়াত কিছুমান ফ্ৰেজেছ এণ্ড ইডিয়মছ দিয়া আছে। সেইকেইটা হৈছে ক্ৰাই অভাৰ, চুইপ এৱে, গিভ আপ, go on, make a living, cut short. Now choose the right phrases and idioms to complete the following sentences. Remember to write them in the appropriate tense forms. ইয়াতে দিয়া আছে, তলত খালী ঠাই কিছুমান দিয়া আছে, সেইবোৰত শুদ্ধ ফ্ৰেজেছ এণ্ড ইডিয়মছটো বহাবলৈ কৈছে। 1 নম্বৰটো কৈছে ধনুজ মাদাৰ ডেছ বাই চেলিং স্নেক্স এট লোকেল ইভেণ্টছ। ধনুৰ মাকে লোকেল ইভেণ্টছত কি কৰিছিলে? খাদ্যবস্তু বিক্ৰী কৰিছিলে বা পাতল আহাৰ বিক্ৰী কৰিছিলে। সেইটো হ'ব কি? মেক এ লিভিং, জীৱন নিৰ্বাহ কৰিছিলে। 2টো হ'ব when the monsoon months begin the fun of the children is cut short. In spite of the difficulties Dhunus and her mother face, life must go on. যদিও মানে ডিফিকাল্টিজ আছিলে, ধুনু আৰু মাকৰ মানে মুখত কি আছিলে? যে জীৱনটো মানে এনেকৈ চলি থাকিব লাগিব। Though Dhunu knows she cannot afford a guitar, she does not give up the hope. যদিও ধুনুৱে জানিছিলে যে সিহঁতি গীটাৰ কিনিব নোৱাৰে, তাই আশা এৰি দিয়া নাছিল। Dhunu was worried that the bamboo post where she had saved money to buy a guitar might have been swept away by the flood. ধুনু চিন্তিত হৈছিলে যে সেই বেম্বো বাঁহৰ খুঁটাটো মানে পানীত কিজানিবা তাই যিটো গীটাৰ কিনিবৰ কাৰণে পইচা সাঁচিছিলে মানে সেইটো কিজানিবা পানীত উটি যায়। 6টো কৈছে ধুনু accepts her destiny bravely instead of cry over it. ধুনুৱে তাই মানে কপালখন সাহসেৰে মানে একচেপ্ট কৰি লৈছিলে। তাই ভাগ্যখন সাহসেৰে একচেপ্ট কৰি লৈছিলে, মানে ক্ৰাই অভাৰ কৰাৰ পৰিৱৰ্তে, মানে কান্দি কুন্দি থকাৰ পৰিৱৰ্তে বা দুখ কৰি থকাৰ পৰিৱৰ্তে তাই সেইটো একচেপ্ট কৰি লৈছিলে। এতিয়া 8 নম্বৰটো কৈছে ধনুজ ড্ৰিম ৱাজ টু পজেছেছ এ গিটাৰ, টক উইথ ইউৰ ফ্ৰেণ্ড এণ্ড শ্বেয়াৰ ইচ আদাৰ্ছ ড্ৰিম। ধনুৰ ড্ৰিমটো কিহৰ লগত জড়িত? গীটাৰৰ লগত। তোমালোকৰ বন্ধুৰ লগত কি কথা পাতিব কৈছে আৰু সিহঁতৰ ড্ৰিমবিলাক আৰু তোমাৰ ড্ৰিমনো কি, সপোননো কি, সেইটো শ্বেয়াৰ কৰিবলৈ কৈছে। নম্বৰটো কৈছে লুক এট দ্য ফলোয়িং টেবুল কেয়াৰফুলি। তলৰ টেবুলখন কেয়াৰফুলি চাবলৈ কৈছে। চাম চেণ্টেঞ্চেছ হেভ বিন গিভেন ইন কলম এ। কিছুমান বাক্য ক'ত দিয়া আছে? কলম এটোত দিয়া আছে। কলম বি হেজ চেণ্টেঞ্চেছ stated in a different way but which convey the same meaning. কলম বিটো কিছুমান বাক্য দিয়া আছে যিবোৰে বেলেগ এটা ৱেত দিয়া আছে যিটো একে অৰ্থই বুজাইছে। That is the meaning of the corresponding sentences of column A and column B are the same but the sentence structures are different. কিন্তু চেণ্টেন্সৰ ষ্ট্ৰাকচাৰটো মানে বাক্যৰ গাঁথনিটো বেলেগ। Discuss with your partner in what ways the sentences in column B are different from the sentences in column A. কলম এটোৰ লগত আৰু বিটো কিহত ডিফাৰেঞ্চ তোমাৰ বন্ধুৰ লগত আলোচনা কৰিবলৈ কৈছে। ইয়াত এইটোত দিয়া আছে দ্য মনচুন মান্থছ কাট শ্বৰ্ট দ্য চিলড্ৰেনছ ফান। বাৰিষা কালে ল'ৰা ছোৱালীহঁতৰ আনন্দৰ সময়কণ খন্তেকীয়া কৰি তুলিছিল। ইয়াত বিটোত দিয়া আছে দ্য চিলড্ৰেনছ ফান ইজ কাট শ্বৰ্ট বাই দ্য মনচুন মান্থ। ল'ৰা ছোৱালীহঁতৰ আনন্দৰ দিনবোৰ বাৰিষা মাহৰ দ্বাৰা মানে খন্তেকীয়া কৰি পেলোৱা হৈছিল। গতিকে দ্বাৰাটোৱে বুজাইছে কাৰোবাৰ দ্বাৰা ইয়াত পৰোক্ষভাৱে কথাটো বুজোৱা হৈছে। তাৰপিছত কৈছে দ্য ৰেইনছ হেভ ফ্লাডেড দ্য পেডি ফিল্ডছ। বৰষুণে শস্য পথাৰত বানপানী কৰি তুলিছিল। দ্য পেডি ফিল্ডছ হেভ বিন ফ্লাডেড বাই দ্য ৰেইনছ। শস্য পথাৰবোৰ বৰষুণৰ দ্বাৰা প্লাবিত কৰি তোলা হৈছিল। ইন দ্য ডেইজ ফল'য়িং দ্য ফ্লাডছ ধুনু ফৰগেটছ দ্য গিটাৰ। বানপানীৰ দিনকেইটাত ধুনুৱে গীটাৰখনৰ কথা পাহৰি পেলাইছিল। ইন দ্য ডেইজ ফল'য়িং দ্য ফ্লাডছ দ্য গিটাৰ ইজ ফৰগটেন বাই ধুনু। বানপানীৰ দিনকেইটাত গীটাৰখন ধুনুৰ দ্বাৰা পাহৰি যোৱা হৈছিল। ধুনু একচেপ্টেড হাৰ ডেষ্টিনি। ধুনুৱে তাইৰ ভাগ্যখন গ্ৰহণ কৰি লৈছিল। হাৰ ডেষ্টিনি ৱাজ একচেপ্টেড বাই ধুনু। ভাগ্যখন ধুনুৰ দ্বাৰা গ্ৰহণ কৰা হৈছিল। অৰ্থাৎ এটা এক্টিভ ভইচত দিয়া আছে, এটা পেছিভ ভইচত দিয়া আছে। ধুনু পষ্টপন্ড হাৰ গিটাৰ প্লানছ। ধুনুৱে তাইৰ গীটাৰখনক লৈ কৰা আঁচনিবোৰ পষ্টপন কৰিছিল। হাৰ গিটাৰ প্লেনছ ৱেৰ পষ্টপন্ড বাই ধুনু। গীটাৰ প্লেনবোৰ ধুনুৰ দ্বাৰা পষ্টপন কৰা হৈছিল। ইয়াত কৈছে যে হিয়াৰ আৰ চাম হিণ্টছ টু হেল্প ইউ উইথ ইউৰ ৱৰ্ক। তোমালোকক কিছুমান হিণ্টছ দিছে। লুক এট দ্য একশ্যন ৱৰ্ডছ ভাৰ্বছ প্ৰিণ্টেড ইন ইটালিক্স ইন কলম এ। কলম এ যিটো ভাৰ্ব দিয়া আছে সেই ভাৰ্বছটো চাবলৈ কৈছে। এণ্ড দ্য কাৰেছপণ্ডিং একশ্যন ৱৰ্ডছ এগেইন ইন কলম বি। ডিছকাছ উইথ ইউৰ পাৰ্টনাৰ হাউ দ্য ভাৰ্ব ষ্ট্ৰাকচাৰ ইন কলম এ ইজ ডিফাৰেণ্ট ফ্ৰম দ্য ভাৰ্ব ষ্ট্ৰাকচাৰ ইন কলম বি।
আৰু কিহতনো বেলেগ সেইটো চাবলৈ গৈছে মানে ষ্ট্ৰাকচাৰটো ক'ত বেলেগ হৈ গৈছে এইটো কলম বিত চাবলৈ গৈছে ইয়াত এতিয়া তোমালোকে দেখিছা এইটো ইজ কাট শ্বৰ্ট লাগি গৈছে ইয়াত ফ্লাডেডটো আছিলে হেভ ফ্লাডেড ইয়াত হেভ বিন ফ্লাডেড হৈ গৈছে Take note of the position of the doers of the action and the receivers of the action in the sentences. ইয়াত গ্ৰহণকৰ্তা আৰু ৰিচিভাৰজন যি বাৰ্তাটো প্ৰেৰণ কৰিছে সেইজনক কথাটো নোট কৰিবলৈ কৈছে অৰ্থাৎ পজিশ্যনটো নোট কৰিবলৈ কৈছে Let us now learn how to change sentences like those in column A into those in column B. এতিয়া কেনেদৰে চেঞ্জ হৈছে এইটো শিকোঁ আহাচোন Look at the following sentences. তলৰ বাক্যকেইটা চোৱা The tiger killed the deer. এইটো ইয়াত ডিয়াৰটো হৈছে ৰিচিভাৰ অৰ্থাৎ বাঘটোৱে হৰিণাটো মাৰিছিল দ্য ডিয়াৰ ৱাজ কিল বাই দ্য টাইগাৰ হৰিণাটো বাঘটোৰ দ্বাৰা মৰা গৈছিল বা বাঘটোৰ দ্বাৰা মৰিছিল গতিকে ইয়াত কি হ'ব ইন দ্য ফাৰ্ষ্ট চেণ্টেন্স দ্য ডুৱাৰ অফ একশ্যন টাইগাৰ ইজ প্লেচড বিফ'ৰ দ্য ভাৰ্ব ইয়াত ভাৰ্বটোৰ আগত বহিছে প্ৰথম বাক্যটোত দেখিছানে তোমালোকে কিল্ড হৈছে ভাৰ্বটো গতিকে ভাৰ্বৰ আগত একশ্যনটো বহিছে অৰ্থাৎ টাইগাৰটো বহিছে দ্য টাইগাৰটো বহিছে Here the focus is on the doer of action. ইয়াত ফ'কাছটো কিহৰ ওপৰত কৰিছে দ্য টাইগাৰটোৰ ওপৰত কৰিছে ইন দ্য ছেকেণ্ড চেণ্টেন্স দ্বিতীয় বাক্যটোত দ্য ফ'কাছ ইজ অন দ্য ৰিচিভাৰ অফ একশ্যন ইয়াত ৰিচিভাৰ অফ একশ্যনটো কোনটো দ্য ডিয়েৰ হৰিণাটো গতিকে তাৰ ওপৰত কৰা হৈছে ফ'কাছ কৰা হৈছে হুইচ ইজ প্লেচড এট দ্য বিগিনিং অফ দ্য চেণ্টেন্স যিটো চেণ্টেন্সটোৰ প্ৰথমতে বহিছে ডেট ইজ দ্য ছাবজেক্ট পজিশ্যন আৰু সেইটো হৈছে ছাবজেক্ট পজিশ্যন We can change sentences from active to passive by আমি এনেদৰে activeৰ পৰা passive কৰিব পাৰোঁ by changing the verb form verb structure into passive form structure be verb plus past participle be verb or past participle দি পিনি আৰু বিটো কৈছে changing the position of the doer of action আৰু পজিশ্যনটো চেঞ্জ কৰি যেনেকৈ ইয়াতে দেখাইছিলে ওপৰত and the receiver of action আৰু receiver of actionৰ পজিশ্যনটো চেঞ্জ কৰি পেলাই এতিয়া কি কৈছে ৰিৰাইট দ্য ফলোয়িং চেণ্টেন্সেছ ইন দেয়াৰ পেছিভ ফৰ্মছ এতিয়া পেছিভ ফৰ্মছ কৰিব কৈছে দ্য গিটাৰ ফেচিনেটছ ধুনু গিটাৰখনে ধুনুক আকৃষ্ট কৰিছিল এতিয়া কি হ'ব ইয়াতে ধুনু ইজ ফেচিনেটেড বাই দ্য গিটাৰ ধুনু গিটাৰখনৰ দ্বাৰা আকৰ্ষিত হৈছিল অৰ্থাৎ গিটাৰখন ইয়াত কৈছে গিটাৰখনে ধুনুক আকৰ্ষিত কৰিছিল আৰু ছেকেণ্ড বাক্যটোত হ'ব গিটাৰখনৰ দ্বাৰা ধুনু আকৰ্ষিত হৈছিল গতিকে টু দ্য মনচুন মান্থছ কাট শ্বৰ্ট দ্য চিলড্ৰেনছ ফান এতিয়া এইটো আগলৈ আহিব দ্য চিলড্ৰেন ফাণ্ডছটো আগলৈ আহি যাব গতিকে এনেদৰে হ'ব দ্য চিলড্ৰেনছ ফান কাট শ্বৰ্ট বাই দ্য মনচুন মান্থছ এতিয়া তাৰ পিছতো আছে ধুনু এণ্ড হাৰ ফ্ৰেণ্ডছ মেড ষ্টাইৰোফোম গিটাৰ্ছ ইয়াত হ'ব ষ্টাইৰোফোম গিটাৰ্ছ ৱেৰ মেড বাই ধুনু এণ্ড হাৰ ফ্ৰেণ্ডছ ধুনু একচেপ্টেড হাৰ ডেষ্টিনি ৱাজ একচেপ্টেড বাই ধুনু Dhunu and Bhaskar rescued their belongings. Their belongings were rescued by Dhunu and Bhaskar. The women of the village often scolded Dhunu. Dhunu was often scolded by the women of the village. তোমালোকে এনেদৰে চাই কৰি ল'বা 10 নম্বৰটো চাওঁ হা 10 নম্বৰটো কৈছে here are two sentences ইয়াতে দুটা বাক্য দিয়া আছে they are called complex sentences as they have more than one clause. A complex sentence has a main clause a unit that makes complete sense and one or more subordinate clauses units that depend on the main clause to complete their meaning. Note the subordinate clauses that are underlined. ইয়াতে দুটা বাক্য দিয়া আছে এটাতকৈ অধিক বাক্য থকাৰ কাৰণে ইয়াক কি বুলি কোৱা হৈছে জটিল বাক্য বুলি কোৱা হৈছে আৰু এটা জটিল বাক্যত এটা মূল বাক্য থাকে অৰ্থাৎ সম্পূৰ্ণ অৰ্থ থকা এটা একক বাক্য থাকে আৰু তাৰ অধীনত আৰু এটা বাক্য থাকে যিবোৰে মানে কি কৰিব লাগে মূল বাক্যৰ ওপৰত অৰ্থ প্ৰকাশ কৰিবৰ কাৰণে মানে মূল বাক্যৰ ওপৰত ডিপেণ্ড কৰিব লাগে এতিয়া তলত কিছুমান বাক্য দিয়া আছে সেইকেইটাত কি কৰিব কৈছে চাবলৈ কৈছে বা আণ্ডাৰলাইন কৰিবলৈ কৈছে want to let us read about a young girl called Dhunu who wanted to be a musician ইয়াত এতিয়া এজনী সৰু ছোৱালীৰ বিষয়ে পঢ়িবলৈ কৈছে যাৰ নামটো ধুনু যিগৰাকীয়ে মিউজিচিয়ান হ'বলৈ বিচাৰিছিল অৰ্থাৎ যিগৰাকীয়ে মিউজিচিয়ান হ'বলৈ বিচাৰিছিল সেই বাক্যটোৱে কি কৰিছে মেইন বাক্যটোৰ ওপৰত ডিপেণ্ড কৰিছে নিৰ্ভৰ কৰিছে ধুনু হেল্পছ হাৰ মাদাৰ ধুনুৱে তাইৰ মাকক সহায় কৰিছিল when she is not at school যেতিয়া তাই স্কুল নাছিল অৰ্থাৎ তাই যেতিয়া স্কুল নাছিল সেই বাক্যটোৱে ইটো বাক্যৰ ওপৰত নিৰ্ভৰ কৰিব লগা হৈছে Now note the following এতিয়া তলৰ বাক্যবোৰ চাবলৈ কৈছে in the first sentence the subordinate clause qualifies or is related to the noun ধুনু যিটোৱে ধুনুৰ ওপৰত ডিপেণ্ড কৰিছে
Hence it is an adjective clause. এইটো হৈছে adjective clause অৰ্থাৎ বিশেষণ বাক্য। Adjective clauses are clauses that tell us more about a noun. যিটো এটা নাউনৰ বিষয়ে adjective clause কোনবিলাক হৈছে যিটো এটা নাউনৰ বিষয়ে কয় আৰু begin with who, which, whom, that, as, etc. যিটোৱে who, which, whom এইবোৰে আৰম্ভ হয়। In the second sentence, দ্বিতীয় বাক্যত, the subordinate clause modifies the verb helps in the main clause. Hence, it is an adverb clause. Such clauses begins with the following. দ্বিতীয় বাক্যটোত কি কৰে অধীনস্থ বাক্যটোৱে কি কৰে মূল বাক্যত সহায় কৰে আৰু ক্ৰিয়াৰ পৰিৱৰ্তন কৰে আৰু যাক মানে বিভক্তি বাক্য বুলি কোৱা হয়, adverb clause বুলি কোৱা হয়। আৰু এইবোৰ কেনেদৰে আৰম্ভ হয় বুলি কৈছে when, before, until, since, then to express time. কেতিয়া, কিয়, যেতিয়া আমি যেতিয়া সময় প্ৰকাশ কৰোঁ মানে আগত পিছত এনেকুৱা ধৰণৰ মানে সময় প্ৰকাশ কৰোঁতে এইটো ব্যৱহাৰ কৰা হয়। where, wherever to express place, ক'ত কি কথা স্থানৰ যেতিয়া কথা বুজায়। that to indicate result, যেতিয়া ৰিজাল্ট মানে ফলাফল সূচাবৰ কাৰণে আমি যেতিয়া that ব্যৱহাৰ কৰোঁ। because to indicate cause result, যেতিয়া আমি কাৰণৰ ক্ষেত্ৰত ব্যৱহাৰ কৰোঁ। so that, in order এইবিলাকৰ ক্ষেত্ৰত। if, unless এইবোৰৰ ক্ষেত্ৰত আৰু বা কণ্ডিশ্যনটো এক্সপ্ৰেছ কৰিবৰ ক্ষেত্ৰত। এতিয়া কৈছে find two complex sentences with adjective clauses and two with adverb clauses in the story. Write them down in your notebook. Underline the subordinate clauses. এতিয়া তোমালোকক বিচাৰিলে দুটা adjective clauses আৰু adverb clauses storyটোৰ পৰা উলিয়াই লিখিব কৈছে। Look at the complex sentences given below. তলৰ বাক্যকেইটা চাবলৈ কৈছে। Underline the subordinate clauses and say whether they are adjective clauses or adverb clauses. কোনটো adjective clauses আৰু কোনটো adverb clauses আমাক লিখিবলৈ কৈছে। If it rains, we won't have the match. এইটো হ'ব adverb clauses। মই ডাইৰেক্ট লিখিয়ে দিছোঁ। টু কৈছে I have read the books that are on the shelf. সেইটো হৈছে adjective clauses. He creates problems wherever he goes. সেইটো হ'ব adverb clauses. She has not written to me since she left the place. এইটো হ'ব adverb clauses. আৰু she is absent because she is ill. এইটো হ'ব adjective clauses. আৰু 11 নম্বৰ 12 নম্বৰ এইকেইটা হৈছে কিবা প্ৰজেক্ট টাইপ দিছে। এইটো ইমান ইম্পৰ্টেণ্ট নহয়, তোমালোকক ক্লাছত দিব, তেতিয়া তোমালোকে কৰি ল'বা। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, নহ'লে ভিডিঅ'টো বেছি দীঘল হৈ যাব। পৰৱৰ্তী প্ৰশ্ন উত্তৰৰ কাৰণে তোমালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। থেংক ইউ।